কুকুর বহুল করে প্রিয়, লগতে মানুহৰ আশে পাশে থকা অন্যান্য জীৱ জন্তুবোৰৰ ভিতৰত কুকুৰক আটাইতকৈ বুদ্ধিমান আৰু প্ৰভুভক্ত বুলিও গণ্য কৰা হয়। মানুহৰ আটাইতকৈ ঘনিষ্ঠ হোৱাৰ লগতে কুকুৰক শ্ৰেষ্ঠ বন্ধু বুলিও কোৱা হয়। হয়তো এই কাৰণে কুকুৰৰ সৈতে জড়িত ফটো নাইবা ভিডিঅ'বোৰে ইণ্টাৰনেটত বেছিকৈ সমাদৰ লাভ কৰে। এই প্ৰাণীবিধৰ সততা আৰু প্ৰভুভক্তিৰ লগতে একাগ্ৰতাও অতি আচৰিত। শেহতীয়াকৈ সামাজিক মাধ্যম টুইটাৰত ভাইৰেল হোৱা এটা ভিডিঅ' ইয়াৰ এক জ্বলন্ত উদাহৰণ, য'ত কুকুৰটোক গ'ল ৰক্ষকৰ কৌশল দেখাই থকা অৱস্থাত দেখা গৈছে। টুইটাৰৰ য়োদা ফৰেভাৰ পেজত শ্বেয়াৰ কৰা ভিডিঅ'টোত কুকুৰটোৱে গ'ল ৰক্ষা কৰা দেখি সকলো স্তম্ভিত হৈ পৰিছে। কুকুৰটোৰ লগত থকা মহিলাগৰাকীয়ে সন্মুখত পৰি থকা বটলটোক ইফাল সিফাল কৰি কুকুৰটোক বিভ্ৰান্ত কৰিবলৈ বহুত চেষ্টা কৰিছে, যদিও তাৰ একাগ্ৰতাই সকলোৰে হৃদয় জয় কৰিছে। সেয়েহে হয়তো এই ভাইৰেল ভিডিঅ'টোৱে 15 লাখতকৈও অধিক দৰ্শন লাভ কৰিছে। বুদ্ধিমত্তা আৰু সততাৰ বাবে পৰিচিত কুকুৰৰ এই ভিডিঅ'টো সঁচাকৈয়ে আমোদজনক। আনহাতে এই ভিডিঅ'টোৰ কেপশ্যন হৈছে, তেওঁ শ্ৰেষ্ঠ গ'ল ৰক্ষক। ইয়াৰ বাবে এই ভিডিঅ'টোৱে 15 লাখতকৈও অধিক ভিউ আৰু প্ৰায় 80,000 লাইক লাভ কৰিবলৈ সক্ষম হৈছে। News desk report, Voice 24 into 7.